নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি ৰাতিপুৱা ডিউটিলৈ অহাৰ আগত ভাত কেইটামান খাইছিলোঁ আৰু ভাতৰ লগত মানে আজি চব্জি বনাইছোঁ। চব্জি তেনেকৈ নাই, অৱশ্যে আজি বনাইছিল কেইটুকুৰামান সৰু সৰু বামী মাছ আৰু বিলাহী আলু এনেকৈ বনাইছিল আৰু ল'ৰাটোৱে খাই খুব ভাল পালে। আজি ল'ৰাটো স্কুল বন্ধ আছিলে, বুদ্ধ পূৰ্ণিমাৰ কাৰণে স্কুল বন্ধ, সেয়ে ল'ৰাটো খালে আৰু মই খালোঁ, মানুহগৰাকীয়েও খালে। ভাতবিলাক অলপ অলপ জ্বলা নিচিনা হৈছিলে, কিন্তু খাই ইমান বেয়া লগা নাই। মোৰ জ্বলা ভাত খোৱা অভ্যাস আছে, অলপ মানে জ্বলিলে বা দেৰিলে ভাত খাই ইমান বেয়া নালাগে, বাৰু বেছি জ্বলিলে খাই বেয়া লাগে। কিছুমানৰ ঘৰত দেখা যায় যে কেতিয়াবা ভাত যদি অকণমান জ্বলে বা দেৰে, মানে মানুহগৰাকীয়ে খুব মানে গালি পাৰে বা তেনেকুৱা ধৰণৰ মানে কথাৰে বা অত্যাচাৰ কৰে। তেনেকুৱা একচুৱেলি হ'ব নালাগে, মানুহগৰাকীয়ে কেতিয়াও জ্বলাওঁ বুলি নাজ্বলে ভাত, সদায় ভালকৈ বনাবলৈ চেষ্টা কৰে। মই জানো এই কথা আপোনালোকে ভাবে চাগে, এইটোৱেনো কি খোৱা ভিডিঅ'বিলাক দি থাকে। মানে মই ভিডিঅ'বিলাক মাজে সময়ে দি দি এটা অভ্যাস হৈ গৈছে, সেয়ে মানে কি কৰোঁ কি নকৰোঁগৈ এনেকৈ সৰু সৰু ভিডিঅ'বিলাক দি থাকোঁ। মাছকেইটুকুৰা সৰু যদিও খাবলৈ সঁচাই ভাল লাগিছে মানে, লগতে জ্বলা ভাত যদিও মই গোটেই ভাতখিনি মানে বৰ আটোম টকাকৈ খাবলৈ চেষ্টা কৰিছোঁ আৰু খাইছোঁ। আপোনালোকৰ ঘৰত যদি কেতিয়াবা ভাত জ্বলে বা দেৰে, ৰান্ধনি কেতিয়াও গালি নাপাৰিব, গালি পৰাটো বৰ ভাল কথা নহয়। যিমানে খং উঠিলেও মানে খংটো মানে অলপ দমাবলৈ চেষ্টা কৰিব লাগে। যোৱাকালি মোক ল'ৰাটোৱে কৈছে বোলে খং উঠিলে মানুহে চিঞৰিব নালাগে। ইমান সৰু সৰু ল'ৰাবিলাকে জানে ইমান কথা, ধুনীয়া ধুনীয়া কথাবিলাক আজিকালি সজাই ভাবি। যি মানুহে খং উঠে সেই মানুহে যদি চিঞৰে, সেই মানুহ কেতিয়াও বোলে পাৱাৰফুল হ'ব নোৱাৰে, এনেদৰে মোক কৈছে ল'ৰাটোৱে, ইমানে সৰু 8 বছৰীয়া ল'ৰা। লগতে কৈছে সি যদি বদমাছ কৰে মোক বোলে বুজাই দিব, মই নাজানো নহয় এইটো বেয়া কাম বুলি, বদমাছ কাম বুলি। আজিলৈ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ।